জেহিন জে ভাৰত স্বাগতম জনালোঁ ডিফেন্স আছে আমি ইউটিউব চেনেললৈ সৌভমানীভীসকল এটা বহুতে ভাল খবৰ আহিছোঁ আপোনালোকৰ মাজলৈ AMD ছিকিউৰিটি গাৰ্ড দুদিনমানৰ আগত মই আপোনালোকক এটা ভিডিঅ' বনাইছিলোঁ AMD ছিকিউৰিটি গাৰ্ডৰ ওপৰত এতিয়া এই পদবিলাকৰ এপ্লাই ষ্টাৰ্ট হৈ গৈছে অনলি মেট্ৰিক পাছ কৰিলে আপোনালোকে এই পদবিলাকত এপ্লাই কৰিব পাৰিব কোনো ধৰণৰ পাৰ্চেণ্টেজ নালাগে যদিহে আপোনালোকে মেট্ৰিক পাছ কৰি থৈছে তেতিয়াহ'লে আপোনালোকে AMD ছিকিউৰিটি গাৰ্ডত আপোনালোকে এপ্লাই কৰিব পাৰিব ৰানিং মাত্ৰ 100 মিটাৰ অনুষ্ঠিত হ'ব ছিকিউৰিটি গাৰ্ডত কেনেকৈ এপ্লাই কৰিব এপ্লাই কৰা লিংক ভিডিঅ' ডেছক্ৰিপশ্যনত দিয়া আছে গৈ পিনি আপোনালোকে এপ্লাই কৰিব পাৰিব চব অনুমানীসকল AMD নিউ ৰিক্ৰুইটমেণ্ট নিউ ভেকেন্সি 2022 তিনিটা বিভাগৰ কাৰণে পদ মুকলি কৰা হৈছে ছিকিউৰিটি গাৰ্ড JTO আৰু ASO তিনিটা বিভাগৰ কাৰণে পদ মুকলি কৰা হৈছে এপ্লাই প্ৰচেছ অনলাইন যোগেদি আপোনালোকে এই পদবিলাকত এপ্লাই কৰিব লাগিব এপ্লাই লাষ্ট ডেট 17 নৱেম্বৰ 2022 পোষ্ট নেম ছিকিউৰিটি গাৰ্ড JTO আৰু ASO টোটেল ভেকেঞ্চি 321টা আপোনালোকে দেখিবলৈ পোৱা যাব আৰু বহুতে মোক সুধি আছে যে এইটো পাৰ্মানেণ্ট জব নে 100% এইটো আপোনালোকৰ পাৰ্মানেণ্ট জব প্ৰথমতে অনুষ্ঠিত হ'ব আপোনালোকৰ AMD ছিকিউৰিটি গাৰ্ডৰ ছিলেকশ্যন প্ৰচেছ ফিজিকেলেছ অনুষ্ঠিত হ'ব প্ৰথম তাৰপৰা ৰিটেন টেষ্ট অনুষ্ঠিত হ'ব তাৰপৰা ডকুমেণ্টছ ভেৰিফিকেশ্যন অনুষ্ঠিত হ'ব তাৰপৰা মেডিকেল টেষ্ট অনুষ্ঠিত হ'ব বয়সৰ সময়সীমা ছিকিউৰিটি গাৰ্ডত এপ্লাই কৰিবলৈ হ'লে আপোনালোকে 18 বছৰৰ পৰা 27 বছৰলৈকে এপ্লাই কৰিব পাৰিব ASO কাৰণে 18 বছৰৰ পৰা 27 বছৰলৈকে এপ্লাই কৰিব পাৰিব আৰু যিখিনি JTO এইখিনি এপ্লাই কৰিবলৈ হ'লে আপোনালোকে 18 বছৰৰ পৰা 28 বছৰলৈকে এপ্লাই কৰিব পাৰিব এজ ইলেকশ্যনো দিয়া হৈছে এইখিনি আপোনালোকে ডিটেইলছ চাব এডুকেশ্যন কোৱালিফিকেশ্যন ছিকিউৰিটি গাৰ্ডৰ কাৰণে মিনিমাম আপোনালোকে মেট্ৰিক পাছ কৰিলে আপোনালোকে বিন্দাছ এপ্লাই কৰিব পাৰিব আৰু এছিষ্টেণ্ট ছিকিউৰিটি অফিচাৰ কাৰণে গ্ৰেজুৱেশ্যন আপোনালোকৰ থাকিব লাগিব আৰু যিখিনি ছিকিউৰিটি গাৰ্ড তাৰ কাৰণে অনলি মেট্ৰিক পাছ কৰিলে আপোনালোকে এপ্লাই কৰিব পাৰিব ইয়াতে AMD ছিকিউৰিটি গাৰ্ড ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট এণ্ড ফিজিকেল ইফিচিয়েন্সি টেষ্টৰ ডিটেইলছ দিয়া আছে আপোনালোকে নিজে ধুনীয়াকৈ চাব এইখিনি অলৰেডি আপোনালোকক এটা ভিডিঅ' বনাইছোঁ অনলি আপোনালোকৰ ৰানিং হ'ব 100 মিটাৰ ছিকিউৰিটি গাৰ্ডৰ ৰানিং হ'ব অনলি 100 মিটাৰ টাইমিং দিব লোৱাৰ কাৰণে 16 ছেকেণ্ড আৰু ছোৱালীসকলৰ 100 মিটাৰ টাইমিং দিব 20 ছেকেণ্ড এইখিনি আপোনালোকৰ ফিজিকেল ইফিচিয়েন্সি এণ্ড ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্টৰ ডিটেইলছ দি আপোনালোকে ধুনীয়াকৈ ইয়াত চাব মই ডিটেইলছবিলাক আপোনালোকৰ দিয়া আছে ভেকেঞ্চি ৱাইজ ডিটেইলছ ছিকিউৰিটি গাৰ্ডৰ কাৰণে মিনিমাম পদ আপোনালোকে 274 পোষ্ট আপোনালোকে দেখিবলৈ পোৱা যাব ASO কাৰণে আছে 38 পোষ্ট আৰু JTO কাৰণে আছে 9 পোষ্ট চেলাৰী আপোনালোকৰ ছিকিউৰিটি গাৰ্ডৰ কাৰণে প্ৰায় 18,000 পৰা ষ্টাৰ্ট হ'ব আৰু ASO কাৰণে 35,400 পৰা ষ্টাৰ্ট হ'ব আৰু JTO কাৰণে 35,400 পৰা ষ্টাৰ্ট হ'ব ইয়াতে আপোনালোকে এপ্লিকেশ্যন ফিজ কাটিব লাগিব ছিকিউৰিটি গাৰ্ডৰ কাৰণে 100 ৰুপিজ JT বা ASO কাৰণে 200 ৰুপিজ কাটিব লাগিব যোনসকল কেণ্ডিডেট SC ST ফিমেল এক্স ছাৰ্ভিচমেন বা PWD হয় তেওঁলোকে কোনো ধৰণৰ পে'মেণ্ট কাটিব নালাগে নীল পে'মেণ্ট মোড অনলাইন যোগেদি আপোনালোকে পে'মেণ্ট কাটিব লাগিব ইম্পৰ্টেণ্ট ডেট এপ্লাই অনলাইন এই পদবিলাকৰ এপ্লাই ষ্টাৰ্ট হৈছে 29 অক্টোবৰৰ পৰা আৰু লাষ্ট ডেট 17 নৱেম্বৰ তাৰিখে এই পদবিলাকৰ এপ্লাই লাষ্ট ডেট হ'ব ইয়াতে ইম্পৰ্টেণ্ট ৱেবছাইট লিংক দিয়া আছে অফিচিয়েল ৱেবছাইটৰ লিংকত ক্লিক কৰিলে অফিচিয়েল ৱেবছাইটত চেক কৰিব পাৰিব এপ্লাই অনলাইন কৰা লিংক দিয়া আছে ক্লিক কৰি এপ্লাই অনলাইন কৰিব পাৰিব ফুল এডভাৰ্টাইজমেণ্টৰ ডিটেইলছ দিয়া আছে ক্লিক কৰি আপোনালোকে ফুল এডভাৰ্টাইজমেণ্টখন আপোনালোকে ডাউনলোড কৰিব পাৰিব ইয়াতে এপ্লাই অনলাইন কৰা লিংক দিয়া আছে ইয়াতে ক্লিক কৰি দিব ক্লিক কৰাৰ পিছতে আপোনালোকে ৰেজিষ্টাৰ কৰিব লাগিব যদিহে আপোনালোকে এই পদবিলাকত এপ্লাই কৰিম বুলি ভাবিছে সৰ্বনিমানীসকল মই আপোনালোকক ফুল ডিটেইলছ এই ভিডিঅ'টোৰ জৰিয়তে জনালোঁ আৰু কেনেকৈ এপ্লাই কৰিব তাৰ ওপৰত যদি ভিডিঅ' লাগে তেতিয়াহ'লে আপোনালোকে তলত কমেণ্ট কৰি জনাব ইয়াতে ওৱান টাইম ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰিব যদিহে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰা নাই প্ৰথমতে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব আৰু লগতে ইয়াতে ফুল এডভাৰ্টাইজমেণ্টৰ ডিটেইলছ দিয়া আছে ইংলিছ এণ্ড হিন্দী যিটো ভাল পায় আপোনালোকে ডাউনলোড কৰি আপোনালোকে পঢ়ি চাব পাৰিব সৰ্বনিমানীসকল এইখিনি আছিলে AMD ছিকিউৰিটি গাৰ্ডৰ ফালৰ পৰা যি পদ মুকলি কৰা হৈছে এই ডিটেইলছবিলাক মই আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে জনালোঁ গৈ পিনে আপোনালোকে অতি শীঘ্ৰে এপ্লাই কৰি লওক যদিহে আপোনালোকে ইণ্টাৰেষ্ট হয় ভিডিঅ'টো ভাল পালে সকলোকে শ্বেয়াৰ কৰক সজিলে বাই জেহিন বন্দে মাতৰম জয় অসম ধন্যবাদ